নমস্কাৰ। কবি নীলমণি ফুকনদেৱৰ এটি কবিতা। মুঠি মুঠিকৈ কাটি তোৰ ঢেকীয়াৰ আঙুলি। মুঠি মুঠিকৈ কাটি তোৰ ঢেকীয়াৰ আঙুলি। আজাৰৰ আন্ধাৰত তইহে বেচ। বাই, তোৰ কোন গাঁৱত ঘৰ? মৰেনে মানুহ তাত? ঢাপত ৰোৱেনে আখন গছ? পুখুৰীত জীয়াৱনে মাছ? মানুহটো বাৰু তোৰ আহিল নে ঘূৰি? মাছ ৰাতি বেৰৰ জলঙাৰে সোমাইনে নদী? বাই, তোৰ আখলৰ লাওৰ খোলাত সাঁচনে দিন? উজাগৰ দুচকুৰে জ্বলাও পদূলিৰ কাঞ্চন গছৰ আন্ধাৰ। বাই, তোৰ কোন গাঁৱত ঘৰ? পিন্ধনে জেতুকা তই ফাটি যোৱা কলিজাত? পিন্ধনে জেতুকা তই ফাটি যোৱা কলিজাত?